লাভ ভালপোৱা মানে মোৰ কাৰণে কি কবলৈ মন গৈছে দেই। ভালপোৱা হৈছে এনেকুৱা এটা অনুভূতি যিটো তুমি নিবিচাৰিলেও নজনাকৈয়ে কাৰোবাৰ কাৰণে অনুভৱ হ'ব পাৰে। বন্ধুত্বই ভালপোৱাৰ ৰূপ লোৱাটো স্বাভাৱিক কথা। ভালপোৱাটো সেইজনৰ লগতহে হয় যিজনৰ ওচৰত থাকিলে তুমি আটাইতকৈ বেছি নিৰাপদ অনুভৱ কৰা। সকলো সমস্যাৰ পৰা মুক্ত যেন লাগে, ক'বলৈ গ'লে ছেফ, ছিকিউৰ এণ্ড ট'টেলি কমফৰ্টেবল লাগে। যিজনৰ ওচৰত থাকিলে তুমি তোমাৰ আটাইতকৈ বেয়া ট্ৰেছ, বেয়া ৰূপটো ওলাবলৈ সংকোচ নকৰা। যাৰ আগত তোমাৰ সকলো সমস্যাৰ কথা ক'ব পাৰা আৰু তুমি জানাই যে সি কিবা নহয় কিবা এটা উপায় দিব। ভালপোৱা মানুহজনে কেতিয়াও তোমাক একো কাম চিধা নকৰিবা বুলি নকয়। হয়তো কিবা কথা বা কাম বেয়া দেখিলে সেই কামটোৰ নেতিবাচক প্ৰভাৱটো বুজাই দিব, তোমাৰ কি ক্ষতি হ'ব সেইটো বুজাই দিব, কিন্তু নকৰিবা বুলি ক'বলৈ তেওঁ বেয়া পাব, কাৰণ তেওঁ তোমাক দুখ বা হাৰ্ট কৰিব নিবিচাৰে। কিন্তু তোমাৰ ক্ষতি হোৱাটোও তেওঁ সহ্য কৰিব নোৱাৰে। ভালপোৱা এনে এটা অনুভৱ য'ত সন্দেহৰ ভয় নাই, বিচ্ছেদৰ স্থান নাই, তুমি মোৰ হ'বই লাগিব বুলি কথা নাই, কিন্তু তুমি মোৰ পৰা হেৰাই নোযোৱা বুলি মই নিশ্চিত। তুমি হেৰাই গ'লেও মোৰ সংযোগটো একেই থাকিব। হয়তো 10 বছৰ আমি লগ নাপাবও পাৰোঁ, কিন্তু মই জানো 10 বছৰ পাছত হঠাৎ এদিন তোমাক লগ পাই গ'লেও তুমি কি ভাবিছা মোক নক'লেও মই গম পাই যাম। ভালপোৱা এইটোৱে অনুভৱ য'ত তেওঁৰ কথা আনে কিবা বেয়াকৈ কোৱাটো ভাবিবই নোৱাৰি। লুকাই ৰাখিম যেন তোমাক আটাইৰে চকুৰ পৰা। মইহে জানো তেওঁ মোৰ বাবে কি, বেলেগে কি কথা বেয়াকৈ ক'লে মাৰি পেলাম যেন লাগে। ভালপোৱাৰ এইটোৱে অনুভৱ য'ত দুয়োজনে আন্তৰিকতাৰে ভৰা মানসিক শান্তি বিচাৰে, নিজৰ দুজনীয়া পৃথিৱীখন নিজৰ মতে গঢ়ি ল'ব বিচাৰে। আমাৰ বয়সত বুজি পাব পৰা বহুতো সৰু সৰু অনুভৱৰ সমষ্টি হ'ল ভালপোৱা। তুমি মোক ভাল পাবলৈ ঘণ্টাজোৰা ফোন নকৰিলেও হ'ব, মোক মাহে মাহে গিফ্ট নিদিলেও হ'ব, মই কিবা খাওঁ বুলি ক'লে আনি দিবই লাগিব এনেকুৱা নহয়, মাত্ৰ মোৰ ফুলবোৰ ফুল বুলি সদৰাই দি যাবা, মোৰ পাগলামীবোৰত আমনি নাপাই হহি যাবা, মোৰ ওপৰত চকু মুদি কৰা বিশ্বাসকণ ৰাখিবা। আৰু আটাইতকৈ ডাঙৰ কথা, জীৱনটো ৰসাল কৰি ৰাখিবা। হাঁহিবলৈ পাই থাকিলে জীৱনটো তেনেকৈ কটাব পাৰি, বুজিছা? এয়ে হৈছে ভালপোৱা।